গাইজ, তো গরমতে আমি এই কামটো কৰি আছো। তো অলপ মানে গরমৰ দিনত অলপ দিগদাৰ হয়, অকণমান বৰষুণ দি থাকে। নমস্কাৰ বন্ধুসকল, আজিও আহিছোঁ মই পথাৰলৈ। পথাৰত মানে বেলেগ এটা কামত আহিছোঁ গাইজ। বেলেগ মানে কি কাম আৰু, পথাৰ জানে আপোনালোকে। বন্ধুসকল, পথাৰত বহুত দিন হ'ল অহা নাই, ধান ৰোৱা শেষ হোৱাৰ পাছত আৰু মানে আজিয়ে প্ৰথম পথাৰলৈ আহিছোঁ। মানে পথাৰত মানে ধান কেনেকুৱা হৈছে, মানে ধান বন মানে ধানত বনবিলাক গজিছে নেকি, জংঘল হৈছে নেকি, এইবোৰ চাবলৈকে আহিলোঁ গাইজ। যি অকণমান যদি জংঘলবিলাক হৈছে তেনেহ'লে অকণমান চাফ চিকুণ কৰি যাম, অকণমান চাফা কৰি দিম মানে। তো আপোনালোকে বহি থাকিবচোন মোৰ এই ভিডিঅ'ত, শেষলৈকে চাই থাকক। আমাৰ ধানটো বহুত ধুনীয়া হৈছে, যিহেতু ইয়াৰ পৰা মই দেখি পাইছোঁ আমাৰ ধানখিনি ইমান ধুনীয়া হৈছে মানে গাইজ। আমাৰ বুলি নহয়, এইবাৰ সকলো ধানেই ভাল হৈছে, বৰষুণ পাই আছে, পানী অকণমান ভালকৈ দিছে গাইজ। ইমান ধুনীয়াকৈ দেখিবলৈ পাই মানে মনত বহুত আনন্দ হৈছে, বা মনত বহুত ফূৰ্তি লাগি আছে গাইজ। মানে ইমানেই ধুনীয়া হৈছে ধানবিলাক, মানে গুটি হ'ব কেনেকুৱা হ'ব নাজানো, কিন্তু গছ যিহেতু হৈছে মানে যিহেতু জিমলা বাঢ়ে দুপাততে আছিল গাইজ, তো মানে গছ ধুনীয়া হৈছে যিহেতু ধানো ধুনীয়া হ'ব। তো মানে মই এয়াই আশা কৰিছোঁ, আৰু মানে সমূহ ৰাইজৰে আমাৰ ধান বহুত ধুনীয়া হৈছে গাইজ। এইবাৰ যিহেতু মানে মানে কৃষকৰ মনত বহুত মানে আনন্দ যোৱাৰ উঠিছে, যিহেতু বৰষুণে এবাৰ বিধি পথালি দিয়া নাই, পানী বৰষুণ হৈ আছে মাজে মাজে, আৰু মানে ইউৰিয়া চিউৰিয়া এইবাৰ ইমানে নাটনি হোৱা নাই যোৱা বছৰৰ দৰে। এইবাৰ মানে অকণমান ভালেই গৈছে, ধৰি লওকচোন গাইজ। এতিয়া মই পথাৰত নামি আপোনালোকক দেখুৱাই দিম কেনেকুৱা হৈছে আপোনাৰ আমাৰ ধানবিলাক, আৰু আমাৰ খেতি পথাৰখিনি দেখুৱাই দিম। শুনি থাকক মোৰ এই ভিডিঅ'ৰ শেষলৈকে, চাই থাকক আৰু লাইক কমেণ্ট কৰি দিব নাপাহৰিব গাইজ। আৰু নতুনকৈ চাই থকাসকলে কিন্তু ছাবস্ক্ৰাইব কৰি দিব দেই গাইজ। এতিয়া বলকচোন পথাৰলৈ নামি যাওঁ। এতিয়া মই পথাৰলৈ নামি গৈছোঁ গাইজ। এতিয়া চাই থাকক মোৰ এই ভিডিঅ' পথাৰত। এয়া আমাৰ পথাৰ, ইমান আহক মানে এয়া অকণমান জংঘল আছে। এইটো বন বহুত ডেঞ্জাৰ বন, এইটো উঠাই দিব লাগিব। এইটো মানে আমি যে বৰশীটো পালে যে গাইজ, এই পোঙা বনাই লওঁ নহয়, এয়াই হয় এইবাৰ। ইমান বিশেষ মানে জংঘল হোৱা নাই ধানত, ইমান জংঘল হোৱা নাই, মানে বনবিলাক বুজা নাই বেছিকৈ, মানে বাম মাটি হ'লেও ইমান বামো নহয় দিয়কচোন আমাৰ। মানে আমাৰ পথাৰত এইবাৰ কোনো জংঘল নাই, বন নাই। আগত এবাৰ আহিছিলোঁ যিহেতু মই অকণমান চাফ চিকুণ কৰি গৈছিলোঁ, মানে ঘূলাই গৈছিলোঁ বনবিলাকক, কিন্তু আজি দেখিলোঁ ইমান মোৰ মানে পথাৰত বন নাই। মানে এইবাৰ সকলো মানে ধুনীয়া হৈ আছে একেবাৰে, আপোনালোকে এইফালে দেখিব পাৰিব। চাওক এইফালে একেবাৰে বন চন একোৱেই নাই, ধুনীয়া হৈ আছে একেবাৰে পথাৰটো, বিৰাট ধুনীয়া হৈ আছে গাইজ। এতিয়া মই যি দুই এটা আছে সেইখিনিকে উঠাই দিম, আপোনালোকে চাই থাকিব, বুনি থাকক মোৰ ভিডিঅ'ত। আছে বন, এয়া আমাৰ আইজুং ধান। এইবাৰ আইজুং খেতি কৰিছোঁ, অকণমান বেছি নহয় আপোনাৰ চাৰি বিঘামান আমাৰ আইজুং কৰিছোঁ এবাৰ। আইজুং মানে বহুত লুকাই গৈছিলে, আইজুং ধানটো শেষে হৈ গৈছিলে মানুহৰ মানে আমাৰ ইয়াতে, তথাপি আমি অকণমান সংৰক্ষণ কৰি লৈ আনিছোঁ যিহেতু আইজুং ধানৰ খেতি। এই যে আইজুং ধান গাইজ, আইজুং মানে খাবলৈ কাৰণে কৰিছোঁ, এইটো 4 বিঘামান কৰিছোঁ। বাকীখিনি মানে বিক্ৰী কৰাৰ বাবে বা ব্যৱসায় কৰাৰ কাৰণে আমি চব ৰঞ্জিত কৰিছোঁ গাইজ। এই আইজুং ধান অকণমান কৰিছোঁ, ইয়াত মানে বিশেষকৈ একো জংঘল নাই, জংঘল আছিলে যদি মই অলপ চাফা কৰি দিওঁ, ইয়াতে জংঘল অলপ আছে, বনবিলাক অকণমান চাফা কৰি দিওঁ গাইজ। জংঘল হৈ আছে গাইজ, এই জংঘল কিন্তু মহা ডেঞ্জাৰ জংঘল, এইটো মানে বগাই বগাই যায় গৈ, এই জংঘলটো মানে অকণমান ধানটো ডাঙৰ হ'বলৈ নিদিয়ে। এবাৰ মানে যিহেতু ঘাঁহ কটা মানুহ বেছি অহা নাই আজি, এইবাৰ মানে অকণমান গৰু ছাগলীবোৰ মানে প্ৰায় মানুহে বিক্ৰী কৰি দিছে, সেইকাৰণে ঘাঁহ কটা মানুহবোৰো অহা নাই। আলিত ঘাঁহ হৈ গৈছে গাইজ, আলিত ঘাঁহ কাটিব পৰা অৱস্থা হৈ গৈছে, মানে আলিবোৰৰ ঘাঁহ মই কাটি লৈ যাওঁ। আমাৰ গাই গৰু এজনী আছে যিহেতু, মোৰ হাজোৱা গৰু এহাল আছে, তো গতিকে সেই ঘাঁহখিনিও মই কাটি লৈ যাম কেতিয়াবা আহি। তো আজি মই বিশেষ এই ধানত যি লংকণখিনি আছে আৰু হাবি হৈছে, জংঘল হৈছে, এইখিনিকে মই আজি চাফা কৰি দিম গাইজ। মানে এইবোৰ চাফা কৰি নিদিলে কি হয় আপোনাৰ, মানে ধানটো ডাঙৰ হ'ব নিদিয়ে, আৰু লগতে কি হয় এই ধানৰ গছা যেতিয়া ডাঙৰ নহ'ব, গছা ডাঙৰ নহ'লে আপোনাৰ ফল মানে ইমান ভাল নহ'ব গাইজ। সেইকাৰণে মই আজি অকণমান চাফা কৰি দিব আহিছোঁ। আৰু জংঘল মই কি হৈছে নে অকণমান পোকে খাইছে নে কি খাইছে, মই যিহেতু মানে ধান লগোৱাৰ পাছত আজিয়ে আহিছোঁ, তো এদিন আহিছিলোঁ যদিও মানে বিশেষ মই ঘূৰি নগ'লোঁ। আজি মানে পুৰে মানে গোটেই পথাৰখনকে ঘূৰি ফুৰি গুচি যামগৈ। তো
গাইস মানে আজি বহুত বেছিকে গরম দিছে গাইস তো গরমতে আমি এই কামটো কৰি আছো তো অলপ মানে গরমৰ দিনত দিগদাৰ হয় অকমান বৰখুন দি থাকিলে ভাল হয় হাবি উঠোৱা কাম তো বৰখুন যদি অকমান অকমান আহি থাকে তেতিয়া মানে কি হয় আপোনাৰ সময়টো কেনেকৈ পাৰ হৈ গৈছে কেনেকৈ কি একো মানে মানে অনুভৱ নহয় গাইস এই লংকনৰ গছ এই গছটো বহুত ডেঞ্জাৰ গছ এই ধানৰ কাৰণে একেবাৰে বেয়া তো আপোনালোকে চাওক এইখিনি এই ডোখৰ মাটি মই নিজে কিনিছিলোঁ ইয়াতে দুবিঘা মাটি মই নিজে কিনিছিলোঁ আৰু গাঁও ঘৰীয়া মানুহৰ ঘৰৰ পৰাই তো গতিকে মোৰ ধানখিনিও বহুত ধুনীয়া হৈছে যিহেতু মই নিজে খেতি কৰিছোঁ নিজে কিনিছোঁ তো মানে অলপ বেলেগ ধৰণৰ ফিল এটা হৈ আছে গাইছ ময়ো খেতিয়কতে লাগি আছে এতিয়া যিহেতু খেতি কৰিছোঁ খেতি ফল পামেই আৰু আঘোণ মাহ আহিলেই ধানটো কাটিমেই যিহেতু মানে আপোনালোকে একো চিন্তা কৰিব নালাগে আৰু আইজুং ধানৰ যদি আপোনালোকক খৰচ লাগে নহয় মানে খৰচ মানে কঠীয়া লাগিলে তো আহিব মোৰ লগত যোগাযোগ কৰিব আমাৰ লগত আমি আপোনালোকক দি পঠাই দিম ইয়াতে আছে আপোনাৰ এই লং বন এই লং বনখিনিয়ে মহা দিগদাৰ দিয়ে গাইছ ইয়াত চাওকচোন সেয়া অকণমান মানে ইয়াতে জংঘল হৈছে কিয় হৈছে বুলি ক'লে এই বাম মাটিৰ এইটো হয়েই অকণমান যিহেতু অকণমান আৰু অলপ বৰষুণ পালে আকৌ অকণমান বৰষুণ পালে ভাল আছিলে তো বৰষুণটো যিহেতু আমি নিজে বনাই দিব নোৱাৰোঁ এইটো ওপৰলৈ দিব তো গতিকে ৰখি আছোঁ কেতিয়া দিয়ে আজিকালিৰ ভিতৰত যদি অকণমান দিয়ে দিওঁ দিওঁ হৈ আছে গাইছ গৰমটো পৰিছে যিহেতু বৰষুণ দিবই তো বৰষুণ দিলে মোৰ এই ধান তামাম ধান দিব গাইছ এতিয়া মই অকণমান চাফ চিকুণ কৰি দিম তাৰপিছত আপোনালোকে মোৰ এই ভিডিঅ'টো চাই কিবা যদি অলপ ভাল পাইছে তেনেহ'লে লাইক কৰি দিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব আৰু নতুনকৈ চাই থকাখিনিয়ে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব গাইছ তেতিয়া মই মানে উৎসাহ পাওঁ আপোনালোকে মোৰ ভিডিঅ'বোৰ চালে আৰু কমেণ্ট কৰিব বেয়া পালেও কমেণ্ট কৰিব ভাল পালেও কমেণ্ট কৰিব গাইছ এতিয়া মই এই জংঘলখিনি চাফ চিকুণ কৰি দি ইয়াৰ পৰা যাই গা চা ধুই ল'ম গা আজি যিহেতু দেওবাৰ তো কাম একো নাই দেওবাৰৰ দিন তো গতিকে পথাৰতে অলপ কটাম পথাৰৰ পৰা আৰু ঘৰ যাওঁগৈ ঘৰত যাই মই টাউনলৈ গুচি যাম টাউনত মোৰ কিবা এটা কিনিব লগা আছে গাইছ আজি আবেলি আবেলি টাউনলৈ গুচি যাই মই কিবাকিবি বস্তু অলপ কিনি আনিম ঘৰৰ বস্তু মানে ঘৰত লাগতিয়াল বস্তু তো গতিকে গাইছ আৰু বিশেষ আপুনি নকৰোঁ আপোনালোকক আজি মানে মোৰ এই ভিডিঅ' ইমানতে সমাপ্ত কৰিলোঁ গাইছ পাম মোৰ অইন এটি ভিডিঅ'লৈ চাই থাকিব নাপাহৰিব বুনি থাকিব মোৰ ভিডিঅ'ত আপোনালোকে মোৰ চেনেলটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰিব বিচাৰে বা চাৰ্চ কৰিব বিচাৰে ইউটিউবত কিউট বিজয় ব্লগ বুলি চাৰ্চ কৰিব পাই যাব গাইছ প্ৰথম যিটো আহিব সেয়াই মোৰ চেনেল ছাবস্ক্ৰাইব কৰি দিব গাইছ